অসম বিধানসভাৰ বাজেট অধিবেশনৰ পঞ্চমটো দিনত নিজ চৰকাৰৰ কেতবোৰ কৰ্মকাণ্ড উদঙাই দিলে বিজেপিৰ বিধায়ক মানৱ ডেকাই। মানৱ ডেকাই বিচাৰি আছে এখন নৌকা এম্বুলেন্স। বানৰ সময়ত নিজ সমষ্টিৰ বানাক্ৰান্ত ৰাইজক স্বাস্থ্য সেৱা আগবঢ়াবলৈ বিধায়ক মানৱক লাগে এখন নৌকা এম্বুলেন্স। কিন্তু বিগত তিনি বছৰে নৌকা এম্বুলেন্স বিচাৰি নাপালে বিধায়ক মানৱে। নিজ চৰকাৰৰ বহু বিভাগে বিমুখ কৰিলে বিধায়কগৰাকী। য'ত মই শেষত ৰাজহ বিভাগৰ শৰণাপন্ন হৈছোঁ যে ৰাজহ বিভাগে এখন এম্বুলেন্স, বোট এম্বুলেন্স বা ক্লিনিক দিব পাৰে নেকি? কাৰণ হাইৰাণ বিধায়ক মানৱ ডেকা তিনি বছৰত ঈশ্বৰক বিচাৰিলেও পালেহেঁতেন, কিন্তু তিনি বছৰতো বিচাৰি নাপালে এখন নৌকা এম্বুলেন্স। আজি তিনি বছৰে কাকুতি মিনতি কৰিও যদি ভগৱানকো বিচাৰিলোহেঁতেন চাগে বোট ক্লিনিক বা এম্বুলেন্স পালোহেঁতেন, কিন্তু স্বাস্থ্য বিভাগৰ পৰা পোৱা নাই। মানৱ ডেকাৰ এই অসহায়তা আৰু কাটৰ মিনতিৰ পিছত দুৰ্যোগ প্ৰশমন বিভাগৰ মন্ত্ৰী যোগেন মোহনে ক'লে বিধায়ক পুঁজিৰ পৰা কিনক এম্বুলেন্স। এনেধৰণৰ এম্বুলেন্স দিয়াটো আমাৰ এতিয়ালৈকে হোৱা নাই, কিন্তু আমি ভাবিছোঁ সন্মানীয় বিধায়কসকলেও এম্বুলেন্স এখন দিব পাৰে নিজৰ MLA বা আন্ডাৰগ্ৰাউণ্ডৰ পৰা। আমি না, মই নিজে দিছোঁ। মই মানে মই দুই তিনিখন মই চাহ বাগানতে হওক বা এনেকুৱা থানাটো কিবা ডেড বডি কেৰিং বিধায়ক ফাণ্ডৰ পৰাই আমি দিওঁ এনেকুৱা ধৰণৰ দুৰ্যোগৰ সময়ত। কিন্তু সেইটো পাৰি আন্তায়ত বা বিধায়ক পুঁজি এনেকুৱা ধৰণৰ ছিষ্টেম নাথাকে, কিন্তু আমি ডিপাৰ্টমেণ্টৰ পৰা ডাইৰেক্ট এনেকৈ ক্ৰয় কৰিব পৰা এটা এতিয়ালৈকে ছিষ্টেম হোৱা নাই। পিছে বিধায়ক পুঁজিৰে কেনেকৈ কিনে নৌকা এম্বুলেন্স? বিধায়ক মানৱ ডেকাই ক'লে এখন নৌকা এম্বুলেন্সৰ দাম 20 লাখ টকা। মন্ত্ৰী মহোদয়ে যিটো কথা কৈছে MLA ফাণ্ডৰ পৰা কিনি দিয়া কথা, মেডিকেল কলেজত মই ইতিমধ্যে কিনি দিছোঁ। কিন্তু আপুনি জানি ল'ব যে এখন বোট এম্বুলেন্সৰ দাম 20 লাখৰ ওপৰত আৰু MLA ফাণ্ডত আমি 10 লাখৰ ওপৰত খৰচ কৰিব নোৱাৰোঁ এটা স্কিমত। ইয়াৰ পিছত এইবাৰ শুনক মন্ত্ৰী যোগেন মোহনৰ উত্তৰ। বিষয়টো শুনক, আমি যেনেকে হাই প্লেটফৰ্ম আমি নিৰ্মাণ কৰি আছোঁ কেইটামান, এইবাৰো আমি তেনেকুৱা লৈছোঁ। তাৰমানে এনেকুৱা ধৰণৰ বানপানীৰ সময়ত ব্যৱহাৰ কৰিব পৰাকৈ তাতে কেম্পো হ'ব। আমি এনেধৰণে আমি 2 ষ্টৰেজ কৰি বনাম, তাৰ ওপৰত যাতে হেলিকপ্টাৰ আমাৰ মেটেৰিয়েলছ ড্ৰপিং কৰিব পাৰে, তেনেকুৱা ধৰণৰ আমাৰ ডিপাৰ্টমেণ্টৰ চিন্তা আছে ডিজাষ্টাৰ মেনেজমেণ্টৰ। আৰু তাত যদি খৰালি সময়ত আপোনালোকে ভাওনা বিহু সকলো পাতি পাৰিব, য'ত তেনেকুৱা ধৰণৰ আমাৰ বিভাগে এইটো কথা আমি চিন্তা কৰি আছোঁ, প্লেনিং কৰি আছোঁ। আৰু তাতে যদি মই বিভাগত কথাটো উলিয়াম, এম্বুলেন্সৰ যদি আমি কৰিব পৰা আইনে কয়। এয়াই মন্ত্ৰীৰ উত্তৰ। বানৰ সময়ত হাইলেণ্ডত অৱতৰণ কৰিব হেলিকপ্টাৰ, হাইলেণ্ডত পাতিব পাৰিব সাংস্কৃতিক সন্ধিয়া, বিচাৰিলে পাতিব পাৰিব ভাওনাও। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।